নমস্কাৰ। যোৱা পৰহি অৰ্থাৎ মাৰ্চ 25 তাৰিখে আমি ধৰিত্ৰী দিৱস বা আৰ্থ আৱাৰ পালন কৰিলোঁ। ইয়াৰ বিষয়ে ক'বলগীয়া নাই, কাৰণ সকলোৱে এই বিষয়ে জানে। কিন্তু যোৱাকালি এখন ফটো দেখিয়ে অলপ ক'ব মন গ'ল। যোৱাকালি সেইখিনি সময়ত আমাৰ ৰজাঘৰীয়াই মম জ্বলাই কাম কৰিছে। দেখি ভাল লাগিল, তেওঁলোক ইমান সচেতন প্ৰদূষণৰ ওপৰত, তেওঁলোক ইমান ভাল ৰাইজৰ বাবে কাম কৰিয়ে আছে। কিন্তু তেওঁলোকে যিবোৰ কনভাৰ্ট গাড়ী ব্যৱহাৰ কৰে সেইবোৰৰ পৰা প্ৰদূষণৰ মাত্ৰা কিমান হয় বাৰু? কাৰণ প্ৰতি বছৰে নতুন গাড়ী দেখিয়ে থাকোঁ। এটা হিচাপ মতে 4.6 মেট্ৰিক টন কাৰ্বন ডাই অক্সাইড এখন গাড়ীয়ে প্ৰতি বছৰত বায়ুমণ্ডলত এৰি দিয়ে। তো হিচাপটো চাই ল'ব পাৰে এবাৰ। সেইবাবে ভাবিলোঁ এখন অলপ প্ৰদূষণ বিষয়ে অলপ কথা পাতোঁ আমি। কাৰণ বৰ্তমান EV বা ইলেক্ট্ৰনিক ভেহিকেলৰ ওপৰত সকলোৱে মাৰ্কেটিং কৰি আছে যে EV আহিলে সম্পূৰ্ণ প্ৰদূষণ কমি যাব, তেনেকুৱা ধৰণৰ। কিন্তু সঁচাই কেনেকুৱা হ'ব জানো? কাৰণ EVৰ মেইন প্ৰডাক্ট হ'ল বেটাৰী, আৰু বেটাৰী বনোৱা হয় লিথিয়ামৰ পৰা। আৰু লিথিয়াম পোৱা যায় ক'ত? মাটিৰ তলত। যেনেকৈ আমি ক্ৰুড অইল মাটিৰ তলৰ পৰাই ওলাওঁ, তাৰ দ্বাৰা আমাৰ গাড়ীবোৰ পৰিচালিত হয়, ঠিক তেনেকুৱাই লিথিয়ামো মাটিৰ তলৰ পৰাই পোৱা যাব। আৰু তাৰ প্ৰচেছটো বহুত ডাঙৰ। মাইনিং কৰি ৱাইল্ড লাইফ ধ্বংস কৰি সেইবোৰৰ জৰিয়তে আমি লিথিয়াম বেটাৰী প্ৰডিউচ কৰি আছোঁ। তো আল্টিমেটলি আমি যিটো প্ৰডাক্ট ইউজ কৰিম এজ এ EV বা ইলেক্ট্ৰনিক গাড়ী, তাক বনোৱাৰ প্ৰচেছটো সম্পূৰ্ণ প্ৰদূষিত। আকৌ বেটাৰী গাড়ী চাৰ্জ দিব লাগিব, মানে বিদ্যুৎ চালিত। প্লাছ ইলেক্ট্ৰিচিটি আমি ক'ৰ পৰা পাওঁ? সেইটো আমি প্ৰডিউচে কৰোঁ। তো সম্পূৰ্ণ যে প্ৰদূষিত নহয়, সেইটো এটা ভুল মাৰ্কেটিং বা এটা মিছা কনচেপ্ট টাইপ হৈ গৈছে। কাৰণ আল্টিমেটলি সকলোৱে গম পাইছে যে বৰ্তমান সৰু গাড়ী, ডিজেল গাড়ী বন্ধ হৈ গৈছে, প্ৰায়বোৰ কোম্পেনীয়ে বন্ধ কৰিছে। পেট্ৰল চালিত হাইব্ৰিড সেইবোৰ গাড়ী বজাৰত উপলব্ধ হৈছে এতিয়া লাহে লাহে। তো অৰ্থাৎ আমি মাটিৰ তলৰ পৰা এটা বস্তু শেষ কৰিছোঁ অলৰেডি, এতিয়া আৰু এটা বেলেগ খনিজ সম্পদ আমি ইউজ কৰিব লৈ যাই আছোঁ। তো প্ৰকৃতি ধ্বংস কৰিয়ে আছোঁ, সেইটো কাম চলিয়ে আছে আৰু চলি থাকিবও চাগে। ভৱিষ্যত কি হ'ব সকলোৱে দেখিয়ে আছোঁ। কাৰণ যোৱা সপ্তাহত বা যোৱা মাহত গুৱাহাটীৰ অৱস্থা কি হৈছিল সকলোৱে দেখিছে। মতে আমাৰ প'ৰ আৰু ভেৰি প'ৰ আছিল বায়ুমণ্ডলৰ কোৱালিটি। ভাবি চাওক আমাৰ ভৱিষ্যত কি হ'ব যাই আছে। ধন্যবাদ।